गुवाहाटी मेडिकल कलेज आई सी यूत बहुत कईजन पेसेंट आछे मैं एबार पेसेंट सकलक केनेकुआ केयर पाए आछे ट्रीटमेंट पाए आछे निजे गई एबार चाय आहिलो आरो जुआ बारत कोई एबार पीपी किट बिलाको भाल डॉक्टर सकले पिंधि भाल पाइछे ट्रीटमेंटर व्यवस्थाओ आगत कोई भाल गोटेखिनि आधुनिक मेसिन इन्सुलिन आदि सेलाइनर लगते दिब पारे ट्रो मेसिन सकलोते भेन्टिलेटर आछे अक्सिजेनर सप्लाई भाल आछे आरो गोटेखिनि सुविधा डॉक्टरखिनिर हातत आछे मैं जिमान केजन पेसेंट चालू दुजनक बाद दी सकलोरे अवस्था भालर फाले आहिछे जोबार मैं जेतिया चाइछिलो तेतिया पेसेंट भालर फाले अहा खूब कम आछिल गतिके मैं भाबू जे जदि आई सी यूर संख्या पर्याप्त थाके आमी रोगीर जीवन बचाब पारिम আজি আপনালকে মেডিকেল কলেজের প্রিন্সিপাল খুঁজলে গম পা আজি আমার জিএমসি কি মান আইসিউ আছে তে সেটা খালি স্যার আমার 13টা খালি আছে এটা আমার 13টা আইসিউ খালি আছে কিন্তু আইসিউ পা মইটা চালু 3-4 জন রিলিজ হব পর অবস্থা আছে অলপ পিছত গধুলি কন্টেইনমেন্ট জোন বিলাক আমি সাব যাম তেতিয়া আৰু অলপ কারণ এতিয়া অলপ অলপ কন্টেইন নকৰিলে হস্পিটালৰ বিছনাৰ ওপৰত প্ৰেছাৰ হ'ব সেইকাৰণে কালি মই ৰাতিপুৱা আপোনালোকক যেনেকৈ কৈছিলোঁ যে কেইটামান ৱাৰ্ডত আমি কন্টেইনমেণ্ট কৰিম তিনিটা ৱাৰ্ডত কন্টেইনমেণ্ট আজিৰ পৰা আৰম্ভ হৈছে তাতে টেষ্টিং সমানে চলিব গতিকে অকণমান কমি যোৱা বুলি গম পোৱাৰ লগে লগে আমি কন্টেইনমেণ্টটো উইথড্র কৰি দিম যোৱাকালি পি ডাব্লিউয়ে টেণ্ডাৰ উলিয়াইছে আমি 3-4 দিন টেণ্ডাৰৰ ডেট দিছোঁ টেণ্ডাৰ নকৰিও দিব নোৱাৰি গতিকে 3 দিনৰ টেণ্ডাৰৰ আমি ডেট দিছোঁ 3 দিনৰ ভিতৰত মই এটাই আহ্বান জনাম যে আমি লকডাউনটো এভইড কৰিব লাগে যেনে তেনে গুৱাহাটীত যাতে লকডাউন নহয় তেনেকুৱা এটা পৰিৱেশ হ'ব যদি আমাক লাগে ৰাইজে সহযোগিতা কৰিব লাগিব ৰাইজে সহযোগিতা কৰিলেহে আমি লকডাউনৰ পৰা বাচিব পাৰিম বা লকডাউন নহয় কোভিডৰ পৰা বাচিব পাৰিম সেইকাৰণে মই ৰাইজক আহ্বান জনাম প্ৰয়োজন নহ'লে ঘৰৰ পৰা ওলাই অহাৰ কোনো কাৰণ নাই যোৱাকালি 55টা মৃত্যু হৈছে যদি আমি শতকৰা হিচাপত মাৰিব যাওঁ ঠিকে আছে 0.5 যিহেতু 4,500 ৰোগী হৈছে কিন্তু শতকৰা হিচাপত অংক কৰি লাভ নাই কাৰণ 55জন এটা ডাঙৰ সংখ্যা যোৱাকালি মই নিজে শ্মশানত গৈ চাই আহিছোঁ যে 17টা শ্মশানত মৃতকৰ অন্তিম সংস্কাৰ কৰা হৈছে পৰিস্থিতি জটিল আৰু পৰিৱেশৰ লগত আমি মোকাবিলা কৰিব লাগিব ৰাতিপুৱা তেখেতে মোক ফোন কৰি খবৰ লৈছিলে যে কালি ইমান মানুহ ঢুকালে মই গোটেইখিনি বুজাই দিছোঁ যে এইটো যিটো ভাইৰাছ আছে কেইবাটাও ভাইৰাছ ইয়াতে ঘূৰি আছে এটা অৰিজিনেল কোভিড এটা মহাৰাষ্ট্ৰ ষ্ট্ৰেইন এটা UK ষ্ট্ৰেইন ব্ৰাজিলিয়ান ষ্ট্ৰেইন কেলিফৰ্ণিয়া ষ্ট্ৰেইন কোনোবা এটা ষ্ট্ৰেইনত মানুহ ভাল হৈ যায় কোনোবা এটা ষ্ট্ৰেইনত বেয়া হৈ যায় গতিকে মোৰ পৰা তেওঁ বুজিছিলে যে কি কি কথা মই কথাখিনি বুজাই দিছোঁ ৰাজনৈতিক কথা মৃত্যুৰ সংখ্যা এইকাৰণে বাঢ়িছে যে পেচেণ্টৰ সংখ্যা বাঢ়িছে আৰু পেচেণ্টৰ সংখ্যা বাঢ়িলে ICMRৰ হিচাপ মতে 1%ৰ পৰা 3% লোক প্ৰতিদিনে মৃত্যু হ'ব যদি আজি 4,000 নতুন ৰোগী হয় পুৰণা হিচাপত 3% ৰোগী শোচনীয় হৈ যায় 120 তাৰ পৰা আকৌ আধাই মৃত্যু হয় গতিকে ৰোগীৰ সংখ্যা কমি থাকিলে মৃত্যুৰ সংখ্যাও কমিব আক্ৰান্ত হৈছে কিন্তু গুৱাহাটীত এটা পজিটিভ চাইডো আছে যে এটা লেভেলতে মেইনটেইন কৰি আছে যোৱাকালিও তাৰ আগদিনাখনতকৈ 150 কমিছে আকৌ 150 বাঢ়ে কিন্তু মোটামুটি 1500 এদিন ক্ৰছ কৰি আকৌ তললৈকে আহিছে গতিকে ৰাইজে যদি সাৱধান হৈ থাকে মই ভাবোঁ যে আমি পৰিস্থিতি মোকাবিলা কৰিব পাৰিম সেইটো যোৱাকালি ৰাষ্ট্ৰীয় সভাপতি JP নাড্ডাই কলিকতাত কৈছে তাৰ বেলেগ খবৰ মোৰ লগত একো নাই আৰু